বন্ধুসকল আপোনালোকে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদি প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু নতুন ভিডিঅ'ৰ আপডেট পাবলৈ বেল আইকনটো অন কৰি দিব। বন্ধুসকল আপুনিও এজন ইউটিউবাৰ হয় যদি আপুনি ইউটিউবত মোটিভেশ্যন ভিডিঅ' বা এণ্টাৰটেইনমেণ্ট ভিডিঅ' বনায় যদি আপোনালোকে গমেই পায় যে এই ভিডিঅ' কেইটা বনাবলৈ আমাক সৰু সৰু চাউণ্ড ইফেক্টৰ প্ৰয়োজন হয়। গতিকে মই আজি আপোনালোকক জনাম যে আপোনাৰ মোবাইলৰ পৰা ফ্ৰীকে কেনেকৈ এই চাউণ্ড ইফেক্টবোৰ ডাউনলোড কৰিব পাৰে। এই চাউণ্ড ইফেক্টবোৰ ডাউনলোড কৰিবলৈ আমি যাব লাগিব গুগল ক্ৰোমত গৈ পিনি ফাৰ্ষ্টত আমি থ্ৰী ডটত ক্লিক কৰি পিনি এইটো ডেস্কটপ চাইট কৰিব লাগিব আৰু ইয়াত চাৰ্চ কৰিব লাগিব ইউটিউব অডিঅ' লাইব্ৰেৰী। ইয়াক চাৰ্চ কৰাৰ লগে লগে আপোনালোকে ইয়াত ফাৰ্ষ্ট লিংকটোত ক্লিক কৰিলে ইউটিউব লাইব্ৰেৰীত আহি যাব আৰু ইয়াত আপোনালোকে পাব ফ্ৰী মিউজিক আৰু চাউণ্ড ইফেক্ট। আপোনালোকে চাউণ্ড ইফেক্টত যাব লাগিব। চাউণ্ড ইফেক্টত গৈ পিনি আপুনি ইয়াত বহুত বিভিন্ন ধৰণৰ চাউণ্ড ইফেক্ট পাব। ইয়াত আপোনাক কেটেগৰীও দিছে, চিলেক্ট কৰিব পাৰে যেনেকুৱা ধৰণৰ চাউণ্ড ইফেক্ট লাগে, এলাৰ্মৰ লাগেনে, ডৰ লাগেনে, ইমাৰ্জেঞ্চি চাউণ্ড ইফেক্ট লাগেনে, অফিচৰ চাউণ্ড ইফেক্ট লাগেনে, স্পৰ্টৰ চাউণ্ড ইফেক্ট লাগেনে, টুলছৰ চাউণ্ড ইফেক্ট লাগেনে, আপুনি যিটো চাউণ্ড ইফেক্ট ইয়াত আপুনি চাৰ্চ কৰি বিচাৰিব পাৰে। আৰু ইয়াত ডাউনলোড কৰিবলৈ ৰাইট চাইডে আপোনালোকক এই ডাউনলোডৰ অপশ্যন দি থৈছে, ইয়াত ক্লিক কৰি আপোনালোকে ডাউনলোড কৰিব পাৰে। চ' মই এতিয়া ডাউনলোড কৰি চাইছোঁ। মোৰ ডাউনলোড হৈ গ'ল, এইটো প্লে কৰিছোঁ। বন্ধুসকল আজিৰ ভিডিঅ'টো এইটোৱে আছিল। যদি আপোনালোকে ভিডিঅ'টো ভাল লাগে তেনেহ'লে প্লিজ লাইক এণ্ড শ্বেয়াৰ, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।